শীতকালত গাজৰ খাওক আৰু ইয়াৰ চাৰিটা উপকাৰ কি কি জানো হওক আজি লাইফষ্টাইলৰ জৰিয়তে যিহেতু শীতকাল আৰম্ভ হৈছে পৰিৱৰ্তিত বতৰৰ সময়ত বহু লোকে প্ৰায় অসুস্থ হৈ পৰে বতৰৰ পৰিৱৰ্তনে ৰোগ প্ৰতিৰোধ ক্ষমতাক প্ৰত্যক্ষ প্ৰভাৱ পেলায় যাৰ ইমিউনিটি সিস্টেম মজবুত হয় তাৰ ৰোগ হোৱাৰ সম্ভাৱনা কম ৰোগ প্ৰতিৰোধ ক্ষমতা শক্তিশালী কৰি ৰাখিবলৈ খাদ্যৰ পৰিৱৰ্তন অতি গুৰুত্বপূৰ্ণ এনে বহু ফল মূল শাক পাচলি পোৱা যায় যাৰ বাবে মানুহে বছৰটোৰ ভিতৰতে অপেক্ষা কৰে শীতকালত পোৱা গাজৰ ছুপাৰ ফুডতকৈ কম নহয় গাজৰ সেৱন কৰিলে বহু ৰোগ নিৰাময় হয় ভিটামিন এ ভিটামিন চি পটাছিয়াম কেলছিয়ামকে ধৰি বহুতো পুষ্টিকৰ উপাদান ইয়াত প্ৰচুৰ পৰিমাণে পোৱা যায় গাজৰ চালাড বা ভাজি হিচাপেও খাব পাৰি আজি আমি আপোনালোকক কম যে গাজৰ খোৱাৰ উপকাৰিতা কি কি জানো আহক হৃদযন্ত্ৰৰ বাবে উপকাৰী হৃদযন্ত্ৰ সবল কৰি ৰাখিবলৈ আৰু হৃদৰোগৰ সম্ভাৱনা কম কৰি ৰাখিবলৈ গাজৰ খাদ্যত অন্তৰ্ভুক্ত কৰিব লাগিব ইয়াত থকা পটাছিয়ামে ৰক্তচাপ নিয়ন্ত্ৰণত সহায় কৰে ইয়াৰ উপৰিও গাজৰত আ থাকে যিয়ে কলেষ্ট্ৰলৰ মাত্ৰা হ্ৰাস কৰাত সহায় কৰে চকুৰ বাবে সহায়ক আজিকালি সৰু ল'ৰা ছোৱালীৰো চশমাৰ প্ৰয়োজন হ'বলৈ আৰম্ভ কৰিছে চকুজুৰি ভালে ৰাখিবলৈ আৰু চকু দৃষ্টিশক্তি চোকা কৰিবলৈ গাজৰ খাদ্য তালিকাত অন্তৰ্ভুক্ত কৰক পেটৰ ৰোগ নাইকিয়া হৈ যাব পেটৰ লগত জড়িত ৰোগত আক্ৰান্ত লোকৰ বাবে গাজৰ সেৱন কৰা অতি উপকাৰী ইয়াত প্ৰচুৰ পৰিমাণে আ থাকে যিয়ে পেটৰ লগত জড়িত বমি কোষ্ঠকাঠিন্য বদহজম আদি ৰোগ নিৰাময় কৰে সুস্থ ছাল গাজৰত থকা বিটা কেৰটিন লুটিন লাইকোপেন আদি উপাদান থাকে যিয়ে ছালখনক সুস্থ কৰি ৰখাত সহায় কৰে ছালৰ লগত জড়িত ৰোগৰ পৰা মুক্তি পাবলৈ গাজৰ সেৱন কৰিব লাগে গাজৰ ছালৰ বাবে অতি উপকাৰী সেয়েহে আপুনি যদি এনেধৰণৰ ৰোগত আক্ৰান্ত হৈ আছে বা ভুগি আছে তেন্তে দৈনিক আপুনি গাজৰ আপোনাৰ খাদ্য তালিকাত অন্তৰ্ভুক্ত কৰক আৰু সুস্থ হৈ থাকক ধন্যবাদ সবিশেষ জানিবৰ বাবে চাই থাকিব প্ৰাগ নিউজ ডিজিটেল